এফালে বজাৰলৈ চালানী মাছ আহিল যদিও খুচুৰা বজাৰত বৃদ্ধি পালে। অন্ধ্ৰৰ মাছৰ দাম পূৰ্বৰ তুলনাত প্ৰতি কিলোগ্ৰাম মাছত প্ৰায় 30 টকাকৈ মূল্য বৃদ্ধি হৈছে। চৰকাৰৰ নিষিদ্ধকৰণৰ পিছত অসমৰ বজাৰত পুনৰ অন্ধ্ৰৰ মাছ এতিয়া আহিছে। বেটকুচি পাইকাৰী বজাৰলৈ 2 ট্ৰাকত অনা হ'ল অন্ধ্ৰৰ মাছ, কিন্তু কাৰ পকেটলৈ যাব প্ৰতি কিলোগ্ৰামৰ অতিৰিক্ত এই 30 টকা? কমিশ্যনৰ অংকৰ বাবে প্ৰতি কিলোগ্ৰামত 30 টকাকৈ বৃদ্ধি কৰা হৈছে নেকি? DY465ৰ আশংকা পুনৰ এবাৰ সত্য প্ৰমাণিত হোৱাৰ পথত। এইটোতো অন্ধ্ৰপ্ৰদেশৰ পৰা 5 দিনত আহে গুৱাহাটীলৈ। ইয়াতে ভকুৱা আছে, ৰৌ আছে আৰু বেলেগ মাছ অহা নাই। অন্ধ্ৰৰ পৰা 4 বিধৰ মাছ আহে, ৰূপচান্দা, কচ, ৰৌ আৰু ভকুৱা। আজি খালি ভকুৱা আৰু ৰৌ আহিছে। যিহেতু আমাৰ ওচৰতে টেষ্ট কৰিছে, ফৰ্মেলিন ফ্ৰী বুলি দেখাইছে আমাক, তো আমাৰ কোনো আশংকা নাই। আৰু যোনে বজাৰত যাব, যোন বজাৰতে যায়, কোনোবা কাষ্টমাৰ খালে কোনো ডাউট নাই বুলি একদম ফ্ৰীলি মাছটো ল'ব পাৰে। আজি 1 ট্ৰাক মাছ আহিছে, 300 কাৰ্টুন, 10,000 কেজি মাছ অনা হৈছে। আজি কালিৰ পৰা আৰু বৃদ্ধি হ'ব। এইসমূহৰ দাম কি হ'ব, পূৰ্বৰ দৰে থাকিব নে কিবা পাৰ্থক্য হ'ব? আগৰ দৰে নাথাকে, যিহেতু আজি কম মাছ আহিছে বুলি অলপ দাম হৈ আছে। বহুদিন পিছত মাছ আহিছে, 15 দিন পিছত গুৱাহাটীত মাছ আহিছে। আগত যেতিয়া মাছ বেছিকৈ আহিব তেতিয়া মাছৰ দামটো কমি আহিব। আজি 150 টকা হৈ আছে 1.5 কিলো চাইজৰ মাছ। খুচুৰা বজাৰত কিমানকৈ বিক্ৰী কৰিব পাৰিব? খুচুৰা বজাৰততো এতিয়া কিমানকৈ বিক্ৰী কৰে আমিতো নাজানো। মানে এনেতো সিহঁতে বিক্ৰী কৰিব লাগে, যিমান খৰচ আছে সিহঁতৰ খৰচ লৈ কিনে 170 টকা, 200 টকা বিক্ৰী কৰিব লাগে।